এটো লাইটটো আকৌ জ্বলাই দেখুৱাচোন জানটো আকৌ অফ কৰি আকৌ জ্বলাই দিয়ে নাই জ্বলা নাই জ্বলা আকৌ অফ কৰি দিয়ে আকৌ জ্বলোৱ আকৌ অফ কৰ তোমাৰ নামটো কোৱা আমাক তুমি এই লাইটটো কেনেকে বনালা বুজি লওঁ মই বুজিছো সকলো বুজিছো মই তাৰমানে গোটেই লাইটটো ফিটিং তুমি কৰিছা গোটেই চেলো টেপ দি পেলাই কৰিছা যে হয় তোমাৰ কিমান দিন লাগিলে সেই লাইটটো বনাওঁতে এদিন লাগিলে তুমি আকৌ জ্বলাই দেখুৱাচোন ৰবা লাহেকে মই নাই জ্বলা বুলি ক'লে নাই জ্বলা দেই অঁ নাই জ্বলা নাই এতিয়া জ্বলিছে ৰবা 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 মই ফটোখন লওঁ আকৌ আকৌ অফ কৰি দিয়ে অঁ এতিয়া এইটো কি কি আছে তুমি এইটো কেনেকৈ কেনেকৈ জ্বলাইছা তুমি হয় ক্লিপ হয় অঁ চা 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 আকৌ আকৌ দেখোঁ নহ'ব আকৌ তুমি দেখুৱা মোক জ্বলাই এই চুইচটো কেনেকৈ দিছা দেখুৱাই দিয়া অঁ তেতিয়া জ্বলে নেকি অঁ আকৌ কৰা আকৌ অন কৰি দিয়া নাই জ্বলা নাই তুমি হাতখন এনেকৈ দি থবা তেতিয়া তুমি গম পাবা তুমি নিজেই চোৱা কেনেকৈ এতিয়া জ্বলে কেনেকৈ অফ হয় এতিয়া জ্বলি আছে অঁ অফ কৰা হয় হয় আকৌ মোক দেখুৱা আকৌ আকৌ কৰা মই লাহে ৰবা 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 মই দেখুৱাব বিচাৰিছোঁ ইমান কষ্ট কৰি জ্বলাইছা যে ৰবা দেই অফ কৰা দেখুৱা হাতখন চাওঁ লাইটটোৰ আগত লৈ দেখুৱা হাতখন লাইটটোৰ আগত দিয়া জ্বলিছে নাই যে অঁ আকৌ অন কৰা এতিয়া ৰবা অন হ'ল নাই অঁ ঠিক আছে অন কৰি থোৱা তোমাৰ এতিয়া চুইচটো এতিয়া ক'ত পাম মই কিনিবলৈ আজি আমি লৈ আনিম দেই তাৰমানে এইটো ভাগি থাকিলে নহয় তাত তাৰমানে হেণ্ডেলডাল থাকে যে হয় এতিয়া মানে বেটেৰী এইটো কিমান ভল্টৰ বেটেৰী লগাইছা ডাঙৰ লাইট নেকি 9 ভল্টৰ বেটেৰী হয় টৰ্চ হয় টৰ্চৰ বেটেৰী নে হয় খুব ভাল লাগিলে এইটো তোমাৰ চাইকেলখন তুমি চলোৱা হয় হয় এবাৰ চলাই দেখুৱা কিতাপখন চোৱা কিতাপখন চোৱা কিতাপখন চোৱা অঁ কিতাপখন মোক দিয়া এবাৰ চলাই দেখুৱাচোন অলপ চলাই দেখুৱা এইখিনি লাইটটো জ্বলাই দিয়া লাইটটো জ্বলা আছে হয় অঁ জ্বলোৱা আছে ঘূৰি দিয়া এতিয়া ঠিক আছে ঠিক আছে আকৌ অফ কৰি দেখুৱা আমাক ৰবা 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 এতিয়াতো জ্বলি আছে অঁ অফ কৰি দিয়া অন কৰি দিয়া ঠিক আছে আকৌ তোমাৰ নামটো কোৱা বৰ ধুনীয়া তোমাৰ নামটো মোৰ নাম শ্ৰী জ্ঞানাৰ্থী উন্মেষ ধৰিমীয়া